Hello viewers, Lupar Lifestyle channel to Labanaku Kokuluka Swagaton Janesu. Lai Pator, Sobzi Akon Banabo Laisu, to Kenekebona, the Cap Nolkologot Sear Kurim, a music to come with the Cap Nolkologot Sear Kurim, Sobzi Kon Banabo Karne, Amak Lakibo, Lai Shak, a pass mutilusu, Duniaka Safakuri, Duilusu, Aru Alueta, Bakulikusai, Safakuri, Duilusu, Aru Katilusu, Duikini. পিয়াজ এটা কাটি লৈছো নহৰু কেইফুটামান লৈছো আৰু কেঁচা জলকীয়া লৈছো কেইটামান পাঁচফোৰণ লৈছো আৰু আদা নহৰু কেঁচা জলকীয়াৰ পিচ এটা ধনিয়া পাতটা অলপ লৈছো নিমখ হালধি আৰু তেল লৈছো গেছটো জ্বলাই গেছত কেৰাহী এখন পাতি দিছো কেৰাহীখন গৰম হৈছে এতিয়া ইয়াত তেল দিম তেল গৰম হৈ গৈছে এতিয়া পাঁচফোৰণ কেইটা দিম কাৰণ মই একেবাৰে শুকান ভাজি মানে এনেকুৱা ধৰণৰ চব্জিবোৰ মই শুকান হ'বলৈ ভাল নাপাওঁ
অকণমান পানী ভাপটো থাকিব লাগে, ভাল লাগে। বন্ধু বান্ধৱীসকল, মোৰ আজি ৰেচিপিটো ৰেডি হৈ গৈছে। গেছটো মই অফ কৰি দিছোঁ। ইমান সময় ধৰি মোৰ ভিডিঅ'টো চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব বুলি আশা ৰাখিলোঁ। মই আজি যেনেধৰণে বনাইছোঁ যদি আপোনালোকে ভাল পাইছে তেনেহ'লে আপোনালোকেও বনাব আৰু মোক কমেণ্টত জনাব। আৰু লাই শাক কেনেধৰণে কি কি লগত বনালে ভাল লাগে আপোনালোকে কমেণ্টত জনাব। আকৌ এটা নতুন ৰেচিপি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। ধন্যবাদ।